নমস্কাৰ বন্ধু বান্ধৱীসকল ওয়েলকাম টু EduCare GK EduCare GK লৈ আপোনালোকক স্বাগতম জনাইছো আজি এটা অন্য বিষয়ত মই ভিডিও এটা বনাবলৈ লৈছো আপোনালোকে থাম্বনেল চাই নিশ্চয় গমেই পাইছে ভোটাৰ আইডিৰ বিষয়ে এই ভিডিওটো যেহেতু নকসভা নিৰ্বাচন সমাগত তো সেই হিচাপত আমাৰ ইলেকশন কমিশন অফ ইণ্ডিয়াই অফিচিয়েলি এটা এপ লঞ্চ কৰিছে আৰু সেই এপটোৰ জৰিয়তে আপোনালোকে ঘৰত বহিয়ে নিজৰ স্মাৰ্টফোনতে নতুন ভোটাৰ আইডি কাৰ্ডৰ বাবে এপ্লাই কৰিব পাৰে নতুন ভোটাৰ আইডি কাৰ্ড মানে আপুনি নতুন ভোটাৰৰ কথা কোৱা নাই যিসমূহ আমাৰ পুৰণি ভোটাৰ আছে তেওঁলোকে আগতে এপ্লাই কৰিছিলে কাৰেকচনৰ বাবে ভুল যিসমূহ আছিল প্ৰায়ভাগৰে ভুল আছিল অসমৰ বেছিভাগ ভোটাৰ আইডি কাৰ্ডৰে বেছিভাগ মানুহৰে ভুল দেখা পোৱা গৈছিল আৰু তেওঁলোকে ইতিমধ্যে কাৰেকচনো কৰি লৈছে যদিহে আপুনি কাৰেকচন কৰা নাই তেনেহলে কৰাই ল'ব হেতু আপুনি অনলাইন কৰিব পাৰে বা এই এপটোৰ জৰিয়তেও কৰিব পাৰে কাৰেকচন কৰাৰ পিছত কিন্তু এতিয়ালৈকে কোনেও নতুন ভোটাৰ আইডি কাৰ্ড লাভ কৰা নাই তাৰ বাবে ইলেকশন কমিশনে উপায় এটা উলিয়াই দিলে তেওঁলোকে নতুন ভোটাৰ আইডি কাৰ্ডৰ বাবে ফ্ৰেশ ভোটাৰ আইডি কাৰ্ডৰ বাবে এপ্লাই কৰিবলৈ দিলে কাৰণ কাৰেকচন হোৱাৰ পিছত ভোটাৰ লিষ্টতহে কাৰেকচনটো দেখুৱা হৈছে কাৰেক্টেড যিখিনি ডাটা আহি গৈছে কিন্তু ভোটাৰ আইডিখন পুৰণিয়ে থাকি গ'ল বহুতৰে কিন্তু এতিয়া কোনো অসুবিধা নাই আপুনি ঘৰত বহিয়ে মোবাইলৰ জৰিয়তে আপোনাৰ নতুন ফ্ৰেশ ভোটাৰ আইডি কাৰ্ডৰ বাবে এপ্লাই কৰিব পাৰে আৰু কেনেদৰে এপ্লাই কৰিব মই আমাৰ এই ভিডিওটোত সবিশেষ জনাই আছো আপুনি কোনবোৰ ক্ষেত্ৰত নতুন ভোটাৰ আইডি কাৰ্ডৰ বাবে এপ্লাই কৰিব পাৰে যদিহে আপোনাৰ পুৰণি ভোটাৰ আইডি কাৰ্ডখন হেৰাইছে বা আপুনি আপোনাৰ এড্ৰেছ চেঞ্জ কৰিছে বা আপোনাৰ পুৰণি ভোটাৰ আইডি কাৰ্ডখনত কাৰেকচন কৰিছে এনে ধৰণৰ কাৰণত আপুনি নতুন এখন ফ্ৰেশ ভোটাৰ আইডি কাৰ্ডৰ বাবে এপ্লাই কৰিব পাৰে ভিডিওটো শেষলৈকে চাব আৰু ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ পাহৰি নাযাব দেৰি নকৰাকৈ আৰম্ভ কৰিছো আজিৰ ভিডিওটো সো ফ্ৰেন্ডস আপোনালোকে প্ৰথমে যাব লাগিব গুগল প্লে ষ্টৰলৈ তাৰ পিছত আপোনালোকে সাৰ্চ কৰিব লাগিব ভোটাৰ হেল্পলাইন বুলি মাৰিলে আপোনালোকে প্ৰথমতে দেখা পাব এইটো এপ সো মই যেহেতু আগতে ইনষ্টল কৰি লৈছো মোৰ ইয়াতে ওপেন বুলি ওলাইছে আপোনালোকে যদি ইনষ্টল কৰা নাই আপোনালোকে ইনষ্টল কৰি ল'ব লাগিব ইনষ্টল কৰাৰ পিছত এপটো খুলিব মই খুলি লৈছো এয়া এপটো খোল খাইছে এপটো খোল খোৱাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে ভোটাৰ হেল্পলাইন তো ইয়াতে এক্সপ্লোৰ বুলি ফাৰ্ষ্টত অপচন আছে তাৰ পিছত কাৰেন্ট মাজতে আছে ভোটাৰ হেল্পলাইন গ্যালাৰি ডাউনলোডছ আৰু ইয়াতে আপোনালোকে ফৰ্মছ কমপ্লেইন ইভিএম ইলেকশনছ ক্যান্ডিডেট ৰিজাল্টছ সো এইটো বহুত ইউজফুল এপ হয় যিকোনো নিৰ্বাচনৰ সময়ত আপোনালোকে এইটো এপ ব্যৱহাৰ কৰি যথেষ্টখিনি উপকৃত হ'ব পাৰিব ইয়াতে কমপ্লেইন অপচনত আমি কমপ্লেইন দিব পাৰো যদি আমি কিবা ইলেকশনৰ সময়ত অপ্ৰীতিকৰ বা অবাঞ্ছনীয় ঘটনা ঘটি থকা দেখা পাও কিবা দুৰ্নীতি হৈ থকা দেখা পাও ইভিএমত গলে আমি ইভিএমৰ সবিশেষ গম পাম ইলেকশনছত গলে আমি কারেন্ট ইলেকশনস আপকামিং ইলেকশনস টাইম অফ দা হাউসেস গুটিখিনি তথ্য ইয়াতে পাই যাম ক্যান্ডিডেট অপশনত ক্যান্ডিডেটৰ সবিশেষ ইয়াতে গম পাম আমাৰ যেটো আলোচনাৰ বিষয় হেতু হৈছে নতুন ভোটাৰ আইডেন্টিটি কাৰ্ডৰ বাবে কেনেদৰে আমি আপোনালোকে এপ্লাই কৰিব পাৰিব তো সেই বিষয়ে মই জনাই আছো আপোনালোকে যাব লাগিব ভোটাৰ হেল্পলাইন অপশনত গৈ আপোনালোকে অনলাইন ফৰ্মছত যাব আৰু ইয়াতে একেবাৰে তলৰ পিনে দেখা পাব ইস্যু অফ ৰিপ্লেসমেন্ট ইলেক্টৰ্স ফটো আইডেন্টিটি কাৰ্ড এপিক বুলি কোৱা হয় এই কাৰ্ডখনক যিখন আমি ভোটাৰ আইডি কাৰ্ড বুলি কওঁ আসলতে সেইখন এপিক হয় এপিক অৰ্থাৎ ইলেক্টৰ্স ফটো আইডেন্টিটি কাৰ্ড তো এইটো লিংকত ক্লিক কৰিব ক্লিক কৰাৰ পিছত কন্টিনিউ কৰাৰ পিছত ফৰ্ম 001 ওলাই আহিব সো ইয়াতে আপোনালোকে ড্ৰপ ডাউন মেনুৰ পৰা প্ৰথমতে সিলেক্ট কৰিব লাগিব নিজৰ ৰাজ্যখন আমি অসম সিলেক্ট কৰিলো এতিয়া আমি সেকেন্ড যেটো ড্ৰপ ডাউন মেনু আছে তাৰ পৰা আমি জিলাখন সিলেক্ট কৰিম জিলা সিলেক্ট কৰিলো জিলা সিলেক্ট কৰাৰ পিছত আপোনালোকে সিলেক্ট কৰিব লাগিব নিজৰ বিধানসভা সমষ্টিটো সিলেক্ট কৰাৰ পিছত আপুনি নেক্সট বাটনত ক্লিক কৰিব লাগিব এইবাৰ আহিব আপোনাৰ নেম অফ এপ্লিকেন্ট নেম ইন ৰিজনাল সাৰনেম অফ এপ্লিকেন্ট ইন ৰিজনাল ডেট অফ বাৰ্থ ইমেইল মোবাইল আৰু এপিক তাৰ পিছত মেল ফিমেল আধাৰ এই তিনিটা অপচনৰ ভিতৰত চুজ কৰিব লাগিব কোনটো হয় লাষ্টত এইটো টিক মাৰ্ক মাৰি নেক্সট অপচনত ক্লিক কৰিব লাগিব তো মই লিখি লৈছো মোৰ নিজৰখনে মই এপ্লাই কৰিম এতিয়া বন্ধু বান্ধৱীসকল মই মোৰ ডিটেইলছখিনি ফিল আপ কৰিছো ইংৰাজীত আমি নিজে লিখিলে অসমীয়াত অটোমেটিক্যালি ওলাই আহে তাৰ মাজতো যদি কিবা ভুল দেখা পায় তাৰ পিছত আপোনালোকে ভুলটো নিজে কিবোৰ্ডত চেঞ্জ কৰি ল'ব পাৰে ঠিক কৰি ল'ব পাৰে ফোন নম্বৰ ইমেইল আইডি শুদ্ধভাৱে দিব আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যেটো আপোনাৰ ভোটাৰ আইডেন্টিটি নম্বৰ যেটো আছে এপিক নম্বৰ সেই নম্বৰটো শুদ্ধমতে দিব তাৰ পিছত আপুনি নেক্সট অপচনটোত ক্লিক কৰিব এইবাৰ আপোনাৰ এড্ৰেছ দিবলৈ ক'ব এড্ৰেছত আপোনাৰ ৰাজ্য আৰু জিলাৰ নাম আগতে যেটো সিলেক্ট কৰিছে হেতু ওলাই থাকিব বাকিখিনি ডিটেইলছ আপুনি দিব লাগিব এড্ৰেছত আপোনালোকৰ ঘৰৰ নম্বৰ
পোষ্ট অফিচ আপোনাৰ গাঁও বা চহৰ আৰু আপোনাৰ পুলিচ ষ্টেচন দিব লাগিব লগতে পিন নম্বৰটো দিব লাগিব তাৰ পিছত আকৌ নেক্সটত ক্লিক কৰিব এইবাৰ আহিব 4 নম্বৰত ফ্যামিলি ডিটেইলছত আপোনাৰ পৰিয়ালৰ কোনো এগৰাকী ব্যক্তিৰ নাম ইংৰাজী আৰু অসমীয়াত দিব লাগিব আৰু নেক্সটত ক্লিক কৰিছো এইবাৰ আহিব ৰিজন ফৰ এপ্লাইং ফৰ এ ডুপ্লিকেট কাৰ্ড আপুনি কি কাৰণে নতুন কাৰ্ডৰ বাবে এপ্লাই কৰিব বিচাৰিছে আৰু তলত আহিব এপিক কালেক্ট অপচন অৰ্থাৎ আপোনাৰ নতুন কাৰ্ডখন ইস্যু হোৱাৰ পিছত নতুন ভোটাৰ আইডেন্টিটি কাৰ্ডখন ইস্যু হোৱাৰ পিছত আপুনি কেনেদৰে কালেক্ট কৰিব প্ৰথমতে আছে মই PRC বা CSC ৰ পৰা কালেক্ট কৰিম 2 নম্বৰ আছে I wish to receive my epic by post যোগে ডাক যোগে লব বিচাৰিম আৰু 3 নম্বৰত থাকিব I will collect epic from BLO মই BLO ৰ পৰা সংগ্ৰহ কৰিম আপোনালোকে এইটো ঘৰত লিখিব পাৰে details printed on my existing card are incorrect কাৰণ তাত ভুল আছিল বাবে আপুনি নতুনকৈ এপ্লাই কৰিছিল কিন্তু আপোনাৰ ভোটাৰ লিষ্টত কাৰেকচন হৈছে কিন্তু কাৰ্ড পোৱা নাই তাৰ বাবে আপুনি নতুন কাৰ্ডৰ বাবে এপ্লাই কৰিবলৈ লৈছে গতিকে এইখিনি কথা আপুনি লিখিব পাৰে যে ডিটেইলছ যিখিনি দিয়া আছে পুৰণি কাৰ্ডখনত তাতে ভুল হৈ আছে কি আপোনাৰ নামৰ ভুল হ'ব পাৰে এড্ৰেছ ভুল হ'ব পাৰে যিকোনো ভুল হ'ব পাৰে আৰু বাকি তলৰ যেটো অপচন আপোনাৰ সুবিধা হয় সেইমতে সিলেক্ট কৰিব প্ৰথমটো দিয়া আছে বাই ডিফল্ট আপুনি তলৰ যিকোনো এটা ল'ব পাৰে তো মই লিখিলো I will collect epic from BLO আৰু নেক্সটত ক্লিক কৰি দিলো এইবাৰ ইয়াতে আহি গল ডিক্লাৰেচন টিক মাৰ্ক মাৰিব ইয়াতে লিখা আছে I hereby return my multilated old card I undertake to return the earlier card issued to me if the same recovered at a later date তো আপুনি পুৰণি যিখন কাৰ্ড আছে এখন ঘূৰাই দিব লাগিব আৰু এইটো কথা আপুনি ডিক্লেয়াৰ কৰিলে প্লেস লিখিব এইবাৰ এতিয়াত ডেট বাই ডিফল্ট আহি যাব আপুনি ডান কৰি দিব ইয়াতে আপুনি 5 মিনিটৰ কাৰণে এটা প্ৰিভিউ পাব এই প্ৰিভিউত আপুনি ইতিমধ্যে যিখিনি তথ্য দিলে তাত কিবা ভুল আছে নেকি সেইখিনি এবাৰ চাই ল'ব পাৰে ভালদৰে তথ্যখিনি চাই লোৱাৰ পিছত তলত থকা কনফাৰ্ম বটনত ক্লিক কৰিব তাৰ পিছত আপোনাৰ এনেদৰে স্ক্ৰিনত দেখা পাব থ্যাংক ইউ your application has been submitted successfully on date to থাকিব ইয়াতে referral ID থাকিব এটা তলত এটা কথা লিখিছে as per the directions of the commission the form submitted after 12 am on 20th March 2019 will be processed after the elections অৰ্থাৎ 20 মাৰ্চৰ ৰাতি 12 বজাৰ পিছত যিখিনি এপ্লিকেশন গ্ৰহণ কৰা হ'ব সেইখিনি নিৰ্বাচনৰ পিছতে প্ৰসেস কৰা হ'ব বৰ্তমান যেহেতু কাম বন্ধ আছে এই ধৰণৰ কোনো কথা নাই আপুনি এপ্লাই কৰি থৈ দিলে পৰৱৰ্তী সময়ত আপোনাৰ যেতিয়া ইলেকশন শেষ হ'ব নিৰ্বাচন শেষ হ'ব তেতিয়া আপুনি নতুন ভোটাৰ আইডেন্টিটি কাৰ্ড পাই যাব আপোনালোকে এই ফৰ্মখন যেটো ডাউনলোড অপচন দেখা পাইছে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে ইমেজ হিচাপে আপোনাৰ গ্যালাৰীত সেভ হৈ যাব হেতু ৰেফাৰেন্স নম্বৰটো আপোনালোকৰ কামত আহিব আৰু তাৰ পিছত এনে ধৰে আপুনি চাই ল'ব পাৰিব ইয়াতে ৰেফাৰেন্স নম্বৰ ডাঙৰকৈ ওলাই আহিব বন্ধু বান্ধৱীসকল একেটা এপতে আপোনালোকে আৰু বহুত সুবিধা পাব এই সুবিধাসমূহ মই আপোনালোকক কৈ দিছো ইয়াতে যেনেকৈ অনলাইন ফৰ্মছ যেটো অপচন দেখা পাইছে তাতে এপ্লাই অনলাইনত গলে আপুনি নতুন ভোটাৰৰ বাবে ৰেজিষ্ট্ৰেচন কৰিব পাৰে তাৰোপৰি ট্ৰান্সফাৰ শিফটিং যেটো আছে ট্ৰান্সফাৰ শিফটিংত গলে যদি কিবা কাৰণত আপোনাৰ সমষ্টি খলনি হৈছে বিবাহ সূত্ৰে বা অন্য কাৰণত তেতিয়া ট্ৰান্সফাৰৰ বাবে ইয়াতে এপ্লাই কৰিব পাৰে ডিলিশন অপচনটো আছে তেওঁলোকৰ বাবে যদি কাৰোবাৰ পৰিয়ালত কোনো ব্যক্তিৰ মৃত্যু হৈছে বা কিবা কাৰণত তেওঁলোকে নাম কাটিব বিচাৰিছে কাৰেকচন অফ এন্ট্ৰিজ শুদ্ধ কৰিব পাৰে ইয়াত আপোনাৰ যদি নাম বা আপোনাৰ ভোটাৰ আইডি কাৰ্ডত তথ্যৰ ভুল আছে ট্ৰান্সপৰ্টেশন আৰু যেটো শেষত আছে হেতুৰ বিষয়টো ইতিমধ্যে আমি আলোচনা কৰিলোৱে সো বন্ধু বান্ধৱীসকল আপোনালোকেও যদি বিচাৰে আপোনাৰ ভোটাৰ আইডি কাৰ্ডত যদি ভুলসমূহ শুধৰণি কৰিব বিচাৰে নিজে কৰি ল'ব পাৰে ঘৰতে মোবাইলতে আৰু নতুন যদি ভোটাৰ আইডি কাৰ্ড বিচাৰে আগৰখনৰ ঠাইত খলনি কৰি নতুন ল'ব বিচাৰে তেতিয়া হলো ইয়াতে ধুনিয়াকৈ এপ্লাই কৰি ল'ব পাৰে ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব ভিডিওটো ইমানতে শেষ কৰিছো ধন্যবাদ